মই গৈ আছোঁ বৰ্তমান ৰেণ্ডু পেণ্ডু মানে পাহাৰৰ ওপৰলৈ। তাত আছে আপোনাৰ কি কয় ৰেণ্ডু পেণ্ডুৰ যি মানে বাই অৰ্থাৎ ৰাভাসকল বাই বুলি কোৱা হয়। তো আমি ক'বলৈ গ'লে ধৰ অসমীয়াত যদি ক'বলৈ যায় তেতিয়াহ'লে মানে দেৱতাৰ থান আছে আৰু সেই দেৱতাৰ থানলৈ মানে গৈ আছোঁ। ক্ষমা কৰিব, মই ৰেণ্ডু পেণ্ডুৰ যি বাই স্থান আছে অৰ্থাৎ যি দেৱতাৰ থান আছে তালৈ মই যাব নোৱাৰিলোঁ। পিছৰ পৰ্যায়ত আপোনালোকক মই দেখুৱাম। আজি মানে খুব গৰম হৈছে, বহুত ভাগৰ লাগিছে। তো মই কিছু দৃশ্যাংশ আপোনালোকক দেখুৱালোঁ। বন্ধু বান্ধৱী আৰু ভাগিন ভাগিনীসকল, মই এতিয়া বেলেগ স্থানলৈ যাওঁ আৰু আপোনালোককো কিছু দৃশ্যাংশ দেখুৱাম। বন্ধু বান্ধৱী আৰু ভাগিন ভাগিনীসকল, মই ফাইনালি আহি পালোঁ। তো এইটো স্ক্ৰীণত চাওক আপোনালোকে, মানে ব্ৰহ্মপুত্ৰৰ একেবাৰে নিচেই কাষত মই আহিছোঁ। এইটো পানী, ব্ৰহ্মপুত্ৰৰ পানী। এতিয়া পানী শুকাই গৈছে কাৰণে আচলতে মই ইয়ালৈ আহিব পাৰিছোঁ। তো কেতিয়াবা যদি মন বেয়া লাগি থাকে বা তেনেকুৱা আমন জীৱন লাগি থাকে তেতিয়া ইয়াত আহিলে নিশ্চয় আপোনালোকে ভাল পাব। তো ময়ো আজি মানে আহিছোঁ, মই কিন্তু মন বেয়া লগাৰ কাৰণে নহয়, মই মন ভাল লগাৰ কাৰণে আহিছোঁ। তো সঁচাকৈ ক'ব লাগিব যে ব্ৰহ্মপুত্ৰৰ যি পৰিৱেশ, ব্ৰহ্মাৰ পুত্ৰ ব্ৰহ্মপুত্ৰ, এই ব্ৰহ্মপুত্ৰ মানে এতিয়া শুকাই খিনাই খিনাই গৈছে বুলি ক'ব পাৰি। ইপিনে চাওক একদম মুড়ি চিকা নিচিনা হৈ আছে বুলি মই ইয়াৰ আগতেও আপোনালোকক কৈছিলোঁ কি যে খুব ধুনীয়া, মানে ধুনীয়া পৰিৱেশ, খুব ভাল লাগে। ইফালে একদম মানে সাগৰৰ নিচিনা একদম পাৰাপাৰ, কৰণাইৰণ ব্ৰিজৰ ঠিক মই মাজত আহিছোঁ। এইখিনি অংশত চাওক বন্ধু বান্ধৱী আৰু ভাগিন ভাগিনীসকল, কেৱল বালি আৰু বালি, ক'বলৈ গ'লে এক প্ৰকাৰ মৰুভূমিৰ নিচিনা হৈ আছে।